জি বাংলা চেনেলৰ এটা ৰিয়েলিটি শ্ব'ক লৈ সৃষ্টি হৈছে ৰাজ্য তীব্র বিতৰ্কৰ। এই বিশেষ শ্ব'টোত বিহুৱা সাজৰ হিন্দী নৃত্য কৰাক লৈ এই বিশেষ প্ৰতিক্ৰিয়া। অসমৰ বাপতি খাহুন ৰঙালী বিহু জি বাংলাত উপলংঘা কৰি উপস্থাপনৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। জি বাংলা ৰিয়েলিটি শ্ব'ত দেখিবলৈ পোৱা গৈছিল বিহুৱা সাজৰ পৰিধান কৰি এটা হিন্দী গীতত নৃত্য পৰিৱেশন কৰিছিল কেইগৰাকীমান শিল্পীয়ে। এটা জনপ্ৰিয় হিন্দী গীতৰ তালে তালে অসমীয়া বিহুৰ সাজ পিন্ধি নৃত্য কৰিছিল এই বিশেষ দলটোৱে। ৰিয়েলিটি শ্ব'টোত থকা বিচাৰকো নৃত্যশিল্পী কেইগৰাকীক উৎসাহিত কৰা দেখিবলৈ পোৱা গৈছিল। এই দৃশ্য সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাৰ পাছতেই সৃষ্টি হৈছে ৰাজ্যৰ তীব্ৰ বিতৰ্ক। ৰাজ্যৰ বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে জি বাংলাৰ বিৰুদ্ধে। কৈছে জি বাংলাৰ এই কাণ্ডত এতিয়া নীৰৱ দৰ্শক দল আৰু সংগঠন। উল্লেখযোগ্য যে বিভিন্ন সময়ত বিহুক বিকৃত ৰূপত পৰিৱেশন কৰি আহিছে বিভিন্ন স্থানত। দিল্লীৰ বিমানবন্দৰত বিহুক উপস্থাপন কৰা হৈছিল বিকৃত ৰূপত। তাৰ উপৰিও ৰাষ্ট্ৰীয় টেলিভিছন চেনেলতো বহুবাৰ বিহুক দেখুওৱা হৈছিল বিকৃত ৰূপত। ৰাষ্ট্ৰীয় পৰ্যায়ত বিহুক বিকৃতকৰণৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া ব্যক্ত কৰি আহিছে বিভিন্ন সময়ত বিভিন্নগৰাকী ব্যক্তিয়ে। গিনিজ বুকত বিহুৱে স্থান লাভ কৰা সময়তে টেলিভিছন চেনেলত এইদৰে বাপতি খাহুন বিহুক বিকৃতক ৰূপত উপস্থাপন কৰা সৰ্বত্ৰ এতিয়া প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে। এইদৰে বাৰে বাৰে ৰাষ্ট্ৰীয় পৰ্যায়ত বিকৃতকৰণ হৈ আহিছে আমাৰ মৰমৰ ৰঙালী বিহুটো। এই ক্ষেত্ৰত জাতীয় দল সংগঠনৰ ভূমিকা সন্দৰ্ভতো উত্থাপন হৈছে বহুকেইটা প্ৰশ্ন। আহক চাওঁ জি বাংলা চেনেলত কেনেকৈ বিহুক বিকৃত কৰা হৈছিল তাৰ কিছু বিশেষ ভিজুৱেল। আপোনালোকে টেলিভিশ্যনৰ পৰা দেখিবলৈ পাইছে আগশাৰীৰ টেলিভিশ্যন চেনেল জি বাংলাত এনেদৰে বিকৃতৰ ওপৰত উপস্থাপন কৰা হৈছে বিহু। আৰু দৃশ্য দেখাৰ পাছত হয়তো প্ৰত্যেকগৰাকী অসমীয়া লোকৰ মাজতে বহু প্ৰশ্নৰ অৱতাৰণা হৈছে আৰু প্ৰত্যেকগৰাকী নিশ্চয় অসমীয়া লোকে এই মুহূৰ্তত ক্ষোভত ফাটি পৰিছে। কিন্তু বিহু হৈছে আমাৰ অহংকাৰ, বিহু হৈছে আমাৰ দম্ভ আৰু বিহু হৈছে আমাৰ স্বাভিমানৰ প্ৰতীক। আৰু এই বিহুৱে যেতিয়া বিভিন্ন সময়ত বিভিন্ন স্থানত অপভ্ৰংশ হয় বা বিকৃতৰ ওপৰত উপস্থাপন কৰা হয় তেতিয়া অসমীয়া লোকসকল স্বাভাৱিকতেই ক্ষুণ্ণ হোৱাটোৱেই স্বাভাৱিকতা। বিহু বিকৃতকৰণৰ ঘটনা এই প্ৰথম সূত্ৰপাত হোৱা নাই। ইয়াৰ পূৰ্বতেও বিভিন্ন ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ৰাষ্ট্ৰীয় টেলিভিশ্যন চেনেলৰ অনুষ্ঠানত বিহু বিকৃতৰ ওপৰত উপস্থাপন কৰা হৈছিল আৰু সেই সময়ছোৱাত বিভিন্ন দল আৰু সংগঠনে আৰক্ষীতন্ত্ৰ গোচৰ ৰুজু কৰা পৰিলক্ষিত হৈছিল। কিন্তু তাৰপিছত দেখিবলৈ পোৱা গ'ল সকলো ফুটুকাৰ ফেন। কেইদিনমান প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়, কেইদিনমান প্ৰতিবাদ কৰা হয়, তাৰপিছতে যেন সকলো নীতি দৰ্শক আৰু যাৰ বাবে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত একাংশ ধুৰন্ধৰ ব্যৱসায়ীয়ে, একাংশ ধুৰন্ধৰ তথাকথিত সাংস্কৃতিক কৰ্মীয়ে অসমৰ বিহুক লৈ এনেদৰে হেতালি খেলিবলৈ বাৰে বাৰে সাহস গোটাই আহিব পাৰিছে। এই ক্ষেত্ৰত চৰকাৰে এক ইতিবাচক পদক্ষেপ গ্ৰহণ কৰাটো বিচাৰিছে অসমৰ সুধী সমাজে। যিসকলে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বিহুক এনেদৰে অপমানিত কৰিছে, বিহুক বিকৃতৰ ওপৰত উপস্থাপন কৰিছে, তেওঁলোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰাটো বিচাৰিছে অসমৰ সুধী সমাজে। কিন্তু অসম চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে বিহুক আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উপস্থাপনৰ প্ৰচেষ্টা আৰম্ভ হৈছে আৰু এই ক্ষেত্ৰত অসম চৰকাৰে কিছু পৰিমাণে সফলতা লাভ কৰাও দেখিবলৈ পোৱা গৈছে। বিশেষকৈ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত অসমৰ বিহুৱে স্থান লাভ কৰাৰ পাছতেই অসমৰ বিহুৱে লাভ কৰিলে এক নতুন মান্যতা, লাভ কৰিলে এক নতুন স্বীকৃতি। তাৰপিছতো এনেদৰে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ টেলিভিশ্যন চেনেলসমূহত বিহুক বিকৃতৰ ওপৰত উপস্থাপন কৰি অহা হৈছে ধাৰাবাহিকভাৱে আৰু সেইবাবে অসম চৰকাৰৰ প্ৰতি অসমৰ ৰাইজৰ আহ্বান, অসমৰ ৰাইজৰ বিনতি যাতে এনেধৰণৰ বিহুক বিকৃত উপস্থাপন কৰাৰ প্ৰচেষ্টা শীঘ্ৰেই বন্ধ কৰিব লাগে। কিন্তু চৰকাৰে বিহুক আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উপস্থাপন কৰিবৰ বাবে ইতিমধ্যে ধাৰাবাহিকভাৱে ইতিবাচক পদক্ষেপ গ্ৰহণ কৰি আহিছে আৰু সেইবাবে চৰকাৰৰ ওচৰলৈ ৰাইজৰ আহ্বান যে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বিহুক বিকৃত কৰাৰ এনেধৰণৰ প্ৰচেষ্টাসমূহক মষিমূৰ কৰক আৰু এনেধৰণৰ কাৰ্যৰ লগত জড়িত লোকসকলক কঠোৰৰ পৰা কঠোৰতম শাস্তি ঘোষণা কৰক অসম চৰকাৰে।